ৰাজা অসমৰ নটোৱাৰ লাল। আমাৰ এতিয়া অসমৰ নাটোৱালাল হ'লে এই অনিল ৰাজা। বিভিন্ন ধৰণৰ আপোনাৰ মিছা কেছ এইবিলাক কৰি তেওঁ একে যেনেধৰণেৰে আহে, তেওঁক এতিয়া আকৌ ভিজিলেন্সে এক্স এম এল এ বুলি লিখিছে। আৰ এছ এছ বিজেপিয়ে ব্যৱহাৰ কৰিছে অনিল ৰাজাক। চৰকাৰে ষড়যন্ত্ৰ কৰিছে ৰকিবুল হুছেইনৰ বিৰুদ্ধে। চৰকাৰী ষড়যন্ত্ৰ সহায় কৰিছে অনিল ৰাজাই। অনিল ৰাজাক আদালতত চিঞাহি দলোৱাৰ গোচৰত পানবজাৰ আৰক্ষী থানাত উপস্থিত হোৱা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ মন্তব্য, অনিল ৰাজা এজন 420 লোক। অন ৰেকৰ্ড আপোনালোকে যেতিয়া সেইদিনা আপোনালোকৰ সন্মুখত তেওঁক চিঞাহী মাৰিছিল, সেই সময়ত কিন্তু যেতিয়া মোৰ নামটো সুধিছিল, তেওঁ কৈছিল যে মই এইটো নাজানো, আৰু ইয়াৰ পৰা গৈ কোনোবা ঠাইত বহি মই ইয়াৰ লগত জড়িত বুলি মোক তেওঁ ইয়াত অভিযোগ কৰিছে। তেওঁ যে এজন 420 ব্যক্তি, সেই কথাবিলাক জল জল পটপটকৈ ওলাই পৰিছে। 15 ছেপ্টেম্বৰ দিনা CGM আদালতৰ বাহিৰত দুজন যুৱকে চিয়াহীৰে আক্ৰমণ কৰিছিল অনিল ৰাজাক। তাৰ পিছতে অনিল ৰাজাই সমগ্ৰ ঘটনাৰ বাবে ৰকিবুল হুছেইনক জগৰীয়া কৰি পানবজাৰ আৰক্ষী থানাত অভিযোগ দাখিল কৰিছিল। এই গোচৰটোৰ সংক্ৰান্তত তেখেতক এখন নোটিছ জাৰি কৰা হৈছিল 21 তাৰিখ, আজি হাজিৰ হ'বৰ কাৰণে। সেই সংক্ৰান্তত তেখেতে আহি আমাৰ ইয়াত হাজিৰ হ'ল, আৰু তেখেতক আমি সোধপোছ কৰাৰ পিছত ইতিমধ্যে তেখেতৰ ষ্টেটমেণ্ট ৰেকৰ্ড কৰাৰ পিছত তেখেতক যাবলৈ দিয়া হৈছে। ৰকিবুল হুছেইনে অনিল ৰাজা পাটায়া বিশ্ববিদ্যালয়ৰ ডিগ্ৰী থকা বুলি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। অনিল ৰাজাক উভতি ধৰি তেওঁৰ লগত পাটায়া গৈছে নেকি বুলিও প্ৰশ্ন কৰে ৰকিবুলে। মোৰ বিৰুদ্ধে যে তেওঁ আনিছিল, মই BA পাছ নহয়, মই যে চাৰ্টিফিকেটখন দেখুৱালোঁ, মই যে বিশ্ববিদ্যালয়ৰ চাৰ্টিফিকেটখন দেখুৱালোঁ, তেওঁ যে কৈছিল যে তেওঁ যদি বিশ্ববিদ্যালয়ৰ চাৰ্টিফিকেট দেখুৱাব পাৰে তেনেহ'লে মই কংগ্ৰেছ ৰাজনীতিৰ লগতে ৰাজহুৱা জীৱন ত্যাগ কৰিম আৰু ৰকিবুল হুছেইনৰ ওচৰত ক্ষমা বিচাৰিম, ৰকিবুল হুছেইনৰ ওচৰত ক্ষমা বিচাৰিম। তেওঁ নিজৰ কথা আৰু কামৰ লগত মিল নাই। কেমেৰাপাৰ্চন সঞ্জয় হতে, ঋত্বিক কৌশিক, নিউজ 18, অসম, নৰ্থ ইষ্ট।